থলুৱা খাদ্যৰ প্ৰতি মোৰ এটা দুৰ্বলতা আছে আৰু মই যেতিয়া এক্সপ'বিলাকলৈ যাওঁ তেতিয়া এইবিলাক দেখোঁ আৰু মই প্ৰকৃতিগত যিটো মিঠা মধু তুলসী তাক মই এনেকৈ কিনি আনি থৈছিলোঁ দুটামান পেকেট প্ৰায় এটা পেকেটহে আছেগৈ মই এটা চেষ্টা কৰি চাইছিলোঁ বহুদিনৰ আগতে মই আজি তাক এৰিবলৈ চেষ্টা কৰিছোঁ আৰু যিসকলে এই মধু তুলসীটো খাই থাকে তেওঁলোকে হয়তো ইয়াৰ সোৱাদটো ভাল পাব আৰু যিসকলে খোৱা নাই আগতে তেওঁলোকে কিন্তু হয়তো ইমান সোৱাদটো ভাল নাপাব আমি গ্লুকন ডিটো খাওঁ গ্লুকন ডি বুলি নহয় চি যিটো টেঙা মিঠা ভাৱ এটা আহে মধু তুলসীও ঠিক সেই তেনেকুৱাই এটা সোৱাদ আহে টেঙা আৰু মিঠা নিচিনা আৰু সেই মধু তুলসীৰ মই পাত 1 চামুচ লৈ পেলাই এনেকৈ ভাঙি গুড়ি কৰি লৈছিলোঁ গুড়ি মানে হাতেৰে মোহাৰি দিলে তাৰপিছত এখন চেকনিৰ সহায়েৰে চেকি দিলেই মিহি হৈ পৰে কেতিয়াবা মই মোৰ ঘৰলৈ ইমানেই ডায়েবেটিছ পেচেণ্ট আহে তেওঁলোকক মই কেতিয়াবা চুগাৰ ফ্ৰী দিওঁ কিন্তু এনেদৰেও মই মাজে মাজে চেষ্টা কৰি চাওঁ কাৰণ প্ৰকৃতিগত মিঠাটোহে বেছি মই ভাল পাওঁ কাৰণ চুগাৰ ফ্ৰীটো এটা ৰাসায়নিক নহয়নে বাৰু আমি যিবিলাক তিল পিঠা বনাবৰ কাৰণে পুৰৰ বাবে খুন্দি লওঁ তেনেকুৱা মই তিল অলপ লৈ পেলাই দেখুৱাইছোঁ আৰু তাতেই মই মিহলি কৰি দিছিলোঁ মধু তুলসী যেতিয়া বেছিকৈ আপোনালোকে বনাব বা ভালকৈ খাবলৈ বনাব মই প্ৰথম বনোৱা প্ৰচেষ্টাটোহে দেখুৱাইছোঁ মই এনেকৈ কলা চাউলৰ পিঠা খুন্দি লৈছোঁ আৰু মই পিঠা খুন্দা পদ্ধতিটো মই দুদিনমানৰ আগত এটা ভিডিঅ' শ্বেয়াৰ কৰিছিলোঁ আপোনালোকৰ মাজত কলা চাউলৰ পিঠা সাধাৰণতে খুব জৰজৰীয়া হয় সেইটো কাৰণে অলপ পিঠাখিনি আমি দিওঁতে ডাঠকৈ দিব আৰু পুৰ হিচাপে মধু তুলসী আৰু তিল যে মিশ্ৰণটো বনাইছিলোঁ সেই মিশ্ৰণটো এনেকৈ মাজত দি যাব এয়া দেখিছে মই দেখুৱাই দিছোঁ আপোনালোকক খুব পাতল হৈছে নহয়নে বাৰু আৰু একেবাৰে মচমচীয়া হয় পিঠাটো এনেদৰে যদি আমি বনাওঁ মই আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ এয়া দেখিছে খুবেই ধুনীয়া নহয়নে বাৰু তাতে আমাৰ কলা চাউলটো আমাৰ কাৰণে প্ৰিয় আৰু মধু তুলসীও আমাৰ শৰীৰৰ কাৰণে অতিৰিক্তই প্ৰয়োজন আৰু ডায়েবেটিছ ৰোগীসকল বা হাই প্ৰেছাৰ থকা আৰু যিবিলাক হাৰ্টৰ ৰোগী তেওঁলোকে এনে কলা চাউল খাব পাৰে এনেদৰে আমি যদি এজন ৰোগীৰ হাতত এনেকুৱা এটা পিঠা তুলি দিওঁ তেতিয়া বাৰু তেওঁলোকে কিমানে ভাল পাব নহয়নে বাৰু মই থলুৱা যিকোনো বস্তু এনেদৰে কেতিয়াবা সংমিশ্ৰণ কৰি নিজেই বনাই খাই চেষ্টা এটা চলাওঁ কেনেদৰেনো ৰোগীসকলক মোৰ ঘৰলৈ আহিলে সন্তুষ্টি কৰিব পাৰোঁ কাৰণ মোৰ মেডিকেল ৰোডৰ ওচৰতে আৰু মেডিকেললৈ অহা প্ৰায়বিলাক ডায়েবেটিছ পেচেণ্ট মোৰ ঘৰত সোমাই তেওঁলোকে কেতিয়াবা ভাত খাই যায় সেইটো কাৰণে মই তেওঁলোকৰ বাবে কিছুমান বস্তু মই বনাবলৈ এনেদৰে চেষ্টা কৰোঁ মই আপোনালোকক পিঠা পদ্ধতিটো কেইবাবাৰো দিছোঁ মই তিল পিঠা পদ্ধতিটো আৰু মই কেনেদৰে চালি যাওঁ সেইটো আপোনালোকে নিশ্চয় আগৰ ভিডিঅ'বিলাকত দেখিছে আৰু মই পিঠা খুন্দা ভিডিঅ'টো শেষৰ ফালে দি দিম আপোনালোকে তাত ক্লিক কৰিলে হৈ যাব আপোনালোকে বাৰু এই ভিডিঅ'টো চাই কেনে পাইছে নিশ্চয় ভালেই নহয়নে বাৰু কাৰণ ইয়াত জড়িত হৈ আছে আমাৰ স্বাস্থ্যৰ কথা কাৰণ আজিকালি ডায়েবেটিছৰ সংখ্যা হাই প্ৰেছাৰৰ সংখ্যা ইমানেই বাঢ়ি গৈছে নহয় আমি যদি এনেকুৱাবিলাক খাওঁ তেন্তে নিশ্চয় আমি সেইখিনিক একেবাৰে প্ৰতিৰোধ কৰিব নোৱাৰিলোঁ অলপ হ'লেও ৰোধ কৰিব পাৰিম এয়া দেখাইছে মই টাৱাখন লুটিয়াই দেখুৱাইছোঁ কাৰণ ইফালে সিফালে চবফালে দেখুৱাইছোঁ আমি যিমান ডাঙৰ কৰোঁ টাৱাখনৰ যিটো কোণৰ পৰা বেছি ডাঙৰ হয় যেন লাগে ছাইডৰ ফালৰ পৰা দিব পাৰোঁ কেতিয়াবা পোন কৰি দিব পাৰোঁ আপোনালোকে সেইটো চাই পেলাইহে আচলতে আমি পিঠাৰ আকাৰ সৰু বা
ডাঙৰ কৰিব পাৰোঁ। এনেদৰে আমাৰ সজাগতা আমি গঢ়ি তোলো আহকচোন। নিশ্চয় ভিডিঅ'টো ভাল পালে নহয়নে বাৰু? আপোনালোকে শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব কেনে পালে, আৰু মোৰ চেনেলটোক যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰিব।